গাইজ নমস্কাৰ আসসালামু আলাইকুম এণ্ড ওয়েলকাম বেক টু মাই ইউটিউব চেনেল। তো এতিয়া মানে এটা বঢ়িয়া ধুনীয়া ঠাইত আহিছোঁ য'ত মানে কি মই বেছিভাগ মানে ভিডিঅ' ইয়াতে বনাওঁ। তো ইয়ালৈকে আহিছোঁ, লগতে মোৰ লগত মুন্নাও আছে। আপোনালোকে মোৰ পিছফালে দেখা পাইছে এইখন ক্লাছিক 350খন। তো আজি মানে কি এইখনৰ ওপৰতে ভিডিঅ' হ'ব। ভিডিঅ'টো মানে কি আজি মানে কি এইখনৰ স্পীডটো মানে টেষ্ট কৰি মানে ধৰি লওক ফাৰ্ষ্ট গিয়াৰ বা ছেকেণ্ড গিয়াৰত কিমান কি যায় তো এইখিনি দেখাবলৈ চেষ্টা কৰোঁ। লগতে এইখনৰ মানে কি আপোনালোকে জানে ভাইব্ৰেশ্যন কেনেকুৱা হয়। তো এতিয়াতো BS6 আহি গৈছে, তো হ'লেও মানে কি BS4খন আজি ভিডিঅ'টো বনাম আৰু লগতে আপোনালোকক বাইকখনৰ মানে কি ৰিভিউটো দি দিম আৰু যে ভাইব্ৰেশ্যনৰ ৰিভিউ মানে কি কিমান কি ভাইব্ৰেশ্যন হয়। মই তাতে মোবাইল থ'ম বা কিবা কিবি থৈ কিনে ভাইব্ৰেশ্যনৰ ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো আপোনালোকে চাই থাকক। তো এইখনে বাইকখন আপোনালোকে চাই লওক। তো আপোনালোকে এবাৰ দেখুৱাই দিছোঁ, লগতে মুন্নাৰ বাইকখনৰ পিছফালে আছে স্কুটিখন মানে। তো এতিয়া বলক ভিডিঅ'টো মানে কি প্ৰথমতে আমি স্পীডটো টেষ্ট কৰি লওঁ, তাৰপিছত ভাইব্ৰেশ্যনৰটো কৰি আছোঁ। আপোনালোকে চাওক বাইকখন মানে কি ষ্টাৰ্ট দি দিছোঁ, লগতে ইঞ্জিনৰ চাউণ্ড একো নাই। বাকী ধৰি লওক গাড়ীখনত এতিয়ালৈকে একো মডিফিকেশ্যন কৰা নাই। আপোনালোকে গাড়ীখনত মানে কি চাউণ্ডটো শুনি লওক কেনেকুৱা এটা স্মুথ হৈছে চাউণ্ডটো। যিহেতু কণ্ডিশ্যন বহুতেই ভাল আছে আৰু ৰানিঙো বেছি হোৱা নাই, 25,000 ৰানিং হৈছে, 25,000 চামথিং ইমান ৰানিং হৈছে। তো গাড়ীখন গোটেই অ'কে আছে। এইটো আৰু গাড়ীখন যিহেতু চেল কৰিব এতিয়া, আৰু গাড়ীখন আপোনালোকে এটা বস্তু দেখুৱাই আছোঁ, গাড়ীখন মানে কি এইটো চাই লওক। তো বহু লেতেৰা হৈ গৈছে মানে, লগতে গাড়ীখন ধুব লাগিব, লেতেৰা হৈ আছে। তো চাওক পুৰা অ'কে আছে। আৰু আপোনালোকে এইটো জানে BS4 বাইকৰ ভাইব্ৰেশ্যন কেনেকুৱা, এটা আল্টিমেট ভাইব্ৰেশ্যন হয় গাড়ীখনৰ। যিহেতু BS6ত বাৰু এতিয়া ভাইব্ৰেশ্যন ইমান নহয়, কিন্তু এইখনত বহুতে ভাইব্ৰেশ্যন হয়। তো আপোনালোকক মই দেখুৱাই আছোঁ অলপ পিছত। এতিয়া বাইকখন চলাই চাওঁ মানে কি ধৰক, এতিয়া ৱেইটটো বাৰু ইয়াৰ 60 আছে, মোৰ 70 আছে, সেইটো ৱেইটটো লৈ কথা নাহে। ফাৰ্ষ্ট গিয়াৰত যিমানখিনি যায় সেইটো নৰ্মেলতো সিমানখিনিয়ে যাব। এতিয়া ফাৰ্ষ্ট গিয়াৰত কিমানখিনি যায় চাওঁ আৰু ছেকেণ্ড গিয়াৰত কিমানখিনি যায় চাওঁ বলক। তো হ'ল কি, যিহেতু আমাৰ মানে কি আমি দুজন আছোঁ, তো আমি দুজনে মানে কি ইয়াত উঠিম, মই পিছফালে থাকিম, এইফালে যাম। তো চাই ল'ম, তো তাৰপিছত আকৌ আহিম। তো দেখুৱাই আছোঁ আপোনালোকক। আপোনালোকে দেখিলে ফাৰ্ষ্ট গিয়াৰত 41 গ'ল, এতিয়া আমি ছেকেণ্ড গিয়াৰটো ট্ৰাই কৰিম। তো গাইজ আপোনালোকে দেখিলে ফাৰ্ষ্ট গিয়াৰত এইখন গ'ল 41, ছেকেণ্ড গিয়াৰত গ'ল 61 গ'ল। বাকী এইখনতো RPM লিমিটাৰো নাই বা ফিউল ইণ্ডিকেটৰটো একোৱেই নাই এইখন ক'ব গ'লে, আৰু কি ক'ম আৰু। এতিয়া বাকী এতিয়া চাওঁ বাকীখিনি দেখাই আছোঁ যি যি হয়। মানে কি ভাবিছিলোঁ পানী লৈ আহিম, পানী লৈ কিনে গিলাচত ভৰাই কিনে মানে কি এইটো ভাইব্ৰেশ্যন চেক কৰিম, কিন্তু এতিয়া নহ'ব। কাৰণ যি নহওক এতিয়া মুন্না লৈছোঁ ছানগ্লাছ পাত, তো মানে কি এযোৰ ইয়াত দিম দি কিনে আপোনালোকক দেখাইছোঁ। আৰু লগতে থ্ৰটেলটো দিবই লাগিব, তেতিয়া ভাইব্ৰেশ্যনৰ কথাটো গম পোৱা যাব। এতিয়া নৰ্মেলত আপোনালোকে জানে, নৰ্মেলতে চাওক আপোনালোকে কিমান এটা ভাইব্ৰেশ্যন হৈছে চাওক। এই আপোনালোকে এইটো চালে গম পাই যাব মিৰৰটো, তো বহুতে ভাইব্ৰেশ্যন হৈ থাকে। তো যি নহওক, তো এতিয়া ছানগ্লাছ পাত ইয়াত আছে, মই অলপ পিছুৱাই যাওঁ, মুন্না থ্ৰটেল দিব। তো এতিয়া পিছৰ চিটত দি চালোঁ আপোনালোকে দেখা পালে ৰাস্তাত পৰি গৈছে। তো এতিয়া মানে কি মাজৰ চিটত দিছোঁ, তো থ্ৰটেলটো দি দিয়া। তো আপোনালোকে চাব পাৰে বহুতে ভাইব্ৰেশ্যন কৰে চাওক। আপোনালোকে ধৰক বিনা মানে কি ধৰক একদম নৰ্মেল আছে, নৰ্মেল RPMতে ধৰক কিমান হৈছে, বাকী মই ৰেভ কৰা নাই বেছি, 10% ইয়াত 20% ৰেভ কৰোঁতে এনেকুৱা অৱস্থা হৈছে আপোনাৰ। তো আপোনালোকে চাব পাৰে তিনিটা মানে কি প্ৰজেক্ট আৰু আমি কৰিলোঁ, ইয়াত কৰিলোঁ কিন্তু তিনিটাতে মানে কি ছানগ্লাছত পৰি যায়। তো পানী হ'লেও ডেফিনেটলি পৰিব আপোনালোকে জানে, কাৰণ এনেকুৱা ভিডিঅ' বহুত আগতে বনাইছে বহুতে। তো আমাৰ বনত মানে দেৰি হ'ল, দেৰি হ'লে একো নাই। তো গাড়ীখন দেখিলে ভাইব্ৰেশ্যন টেষ্টো কৰিলোঁ, গিয়াৰ চেঞ্জটো কৰিলোঁ, আৰু বাকী যি যি মানে ক'লোঁ গাড়ীখনৰ আৰু প্ৰব্লেম সেনেকুৱা বিশেষ একো নাই। বাকী এইখন গাড়ী বন্ধ কৰি দিলোঁ, মানে কি এতিয়া যোনখন ওলাইছে ক্লাছিক ৰিব্ৰন সেইখনতকৈতো এইখনৰ লুকটো বেছি ভাল লাগিছে। ধৰক এইখন অলপ বাল্কি লুকটো আছিল, অলপ বেছি ডাঙৰ দেখি এইখন। বাকী কি ক'ম আৰু, এতিয়া চাই লওক গাইজ। বাকী ষ্টেণ্ড কণ্ডিশ্যনটো চাওক, ষ্টেণ্ড টেণ্ড ঠিকেই আছে বাৰু, স্পকেটটো ঠিকেই আছে, একো প্ৰব্লেম নাই গাড়ীখন। বাকী গাড়ীখন আৰু কি ক'ম আৰু, বাকী ইঞ্জিনত ধৰক এইখিনিতো থাকে, এইখিনি বাৰু কেমিকেলটো ইউজ কৰিলে গুচি যায়। বাকী চিনেমেটিক শ্বট এনজয় কৰ। Thank you.
সেল করিব যিজন মোৰ লগৰে হয় তো তেও সেল করবা যদি কোনোবা লবা বিচাৰে তেনহলে মোৰ তলত ডেসক্রিপশনত ইনস্টা লিংক আছে আপোনালোকে মোক ইনস্টাত যাই কেনে মেসেজও করিব পাৰে যেটো কন্টাক্ট নম্বৰটো মানে কি তেও দিব অলপ টান পাবাৰ কাৰণ তেও জব কৰে ন যদি আপোনালোক কোনোবা লবা বিচাৰে মোক মেসেজ করিব লগতে বাইকখনৰ মই প্ৰাইছটো আপোনালোক জনাই দিয়ে কিমান বিচাৰিছে মানে 90,000 ৰ কথা কৈছে যদি আপোনালোকে লবা বিচাৰে কোনোবা যদি ইন্টাৰেষ্ট হয় তেনেহলে মেসেজ করিব তেনেহলে অলপ মানে কিবা মিলা মিলি কৰি দিব আৰু বুঝিলে এইখিনি আছিল এটা সৰু চাই ভিডিঅ' যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে তেনেহলে লাইক কমেণ্টখিনিও কৰি দিব আৰু যিসকলে নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্রাইব কৰি দিব এতিয়ালৈ বাই বাই সদা হেপি জয় অসম।